মহেন্দ্র যুগলৈ কিছু ক্ষণৰ অপেক্ষা। ২২ জানুৱাৰীৰ দুপৰীয়া ১২:২০ৰ পৰা ১ বজাৰ ভিতৰত অযোধ্যাৰ পবিত্ৰ ভূমিত সম্পন্ন হ'ব ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰাণ প্ৰতিষ্ঠা কৰাৰ ক্ষণত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা উপস্থিত থাকিব ফতাহিল আম্বাৰীৰ হৰিজন কলনীৰ ৰাম মন্দিৰত। ইতিমধ্যে ভক্তই সজাই পৰাই তুলিছে হৰিজন কলনীৰ ৰাম মন্দিৰ। মন্দিৰ প্ৰাংগণত সাজু হৈছে তোৰণ। সোমবাৰে পুৱা ১১ বজাত এই মন্দিৰত উপস্থিত হ'ব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। হৰিজন কলনীৰ এই ৰাম মন্দিৰতে সেৱা লোৱাৰ পাছত প্ৰধানমন্ত্ৰীৰ প্ৰাণ প্ৰতিষ্ঠাৰ কাৰ্যসূচীৰ সাক্ষী হৈ থাকিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। কাইলৈ দিনটোত মাজত মাত্ৰ কেইটামান ঘণ্টা আৰু কাইলৈ দিনটোত দেখিবলৈ পোৱা যাব ৰাম মন্দিৰত ৰামলালাক প্ৰতিষ্ঠা কৰা হ'ব। মহানগৰীৰ ৰাজ্যৰ মহানগৰীৰ বিভিন্ন প্ৰান্তৰ যিসমূহ আচলতে বৰ্ষ গৰক আজি ৰাম মন্দিৰ, সেই ৰাম মন্দিৰ যিহেতু এই মুহূৰ্তত উপস্থিত আছো, সুন্দৰভাৱে আটক ধুনীয়াকৈ আচলতে সজাই তোলা হৈছে এই ৰাম মন্দিৰৰ চৌহদ ভাগ। কাইলৈ এই যি ৰাম মন্দিৰ প্ৰতিষ্ঠাৰ আচলতে যি কাৰ্যসূচী, এই কাৰ্যসূচীৰ হৰিজন কলনীত আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে ইয়াত উপস্থিত হোৱাৰ কথা ঘোষণা কৰিছে বুলি ইয়াৰ উদযাপন সমিতিয়ে আমাক জানিবলৈ দিছে। সোমবাৰে মহেন্দ্ৰ ক্ষণত মুখ্যমন্ত্ৰীৰ উপস্থিতিক লৈ উৎফুল্লিত হৈ পৰিছে ফতাশিল আম্বাৰীৰ ভক্তপ্ৰাণ ৰাইজ। হৰিজন কলনীৰ ৰাম মন্দিৰৰ এই যি উদযাপন সমিতি আছে, উদযাপন সমিতিৰ প্ৰতিগৰাকী বিষয়ববীয়া মোৰ সৈতে এই মুহূৰ্তত উপস্থিত আছে। মই তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম কাইলৈ কি কি কাৰ্যসূচী আছে। অহাকালি ২২ জানুৱাৰীত যিটো ৰাম শ্ৰীৰাম প্ৰাণ প্ৰতিষ্ঠা আমাৰ আয়োজ্যত তাতে হ'ব, তাৰ পৰা লাইভ টেলিকাষ্ট ইয়াতে ১,১৫০০ মানুহ ডাইৰেক্ট দেখা পাব। আৰু এই কাৰ্যসূচীত আমাৰ ৰাষ্ট্ৰ আমাৰ অসমৰ মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰে আৰু এম পি বাইদেউ কিনুজ বাইদেউক আৰু লোকেল এম এল এ ৰমেন্দ্ৰ নাৰায়ণ কলিতা ডাঙৰীয়াক আৰু মন্ত্ৰী ডাঙৰীয়া বিশেষ মন্ত্ৰী ডাঙৰীয়া আশোষ সিঙ্গল ডাঙৰীয়াক আমি নিমন্ত্ৰণ দিছোঁ। কেৱল অযোধ্যাৰ ৰাম মন্দিৰতে নহয়, অযোধ্যাৰ ৰাম মন্দিৰৰ সমান্তৰালকৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ সমান্তৰালকৈ মহানগৰীৰ বিভিন্ন প্ৰান্ততো এনেদৰে কাইলৈ দিনটোত উজ্বলি উঠিব ৰাম মন্দিৰ। গুৱাহাটীৰ পৰা অসীম দত্তৰ ৰিপৰ্ট, নিউজ ১৮, অসম নৰ্থ ইষ্ট।